guys. Good morning. Good morning. Good morning. Ami ulai su aji Nathula pass. Aru ami sabe 5 minute ulai su aji. Amar swali jodi etiyo gari nahi makeup kori ase. Ene duniya swali makeup na korilo duniya. Ayo. Hate. Vlog sam. Ane sabe sake YouTube to video sita saise aji mur logot sabo. Kenekwa no Nathula pass. Kintu ami I was in winter. I was in summer. I was in winter. I was in winter. I was in winter. Winter. Season. Was in winter. I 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 was Nathula pass jabo karone agotiyake pass uliyabo lagibo tar karone photo lagibo aro efale ami Nathula pass ror rastat goisilu kali efale ami ahisilu e Hanuman tok Ganesh tok jua rastar side edi goisu aro ekhane eta hisab Holi, na jano tat kiman thanda hobo. Ami eta patla jacket pinhi aisu. Dadai goise to beshi thanda na hoy. Eta goisao. Ami to goromor jagat thaka manu. Khub dhuniya jaga. Ami goise Holi phali phali, Holi phali phali. Aro Nathula pass plane shor pora 14,000 kilometer upor ase. Aro Gangtokor pata pabole 3 ghonta. Khalis pet amar abhi khayenge na bhaiya abhi khayenge na chaliye tab to mane imane beshi thanda lagise mane october november december ki man thanda hobo ami It's very cold. তারপর বহুত ধুনিয়া লোকেশন দেখা গৈছে সকুরে সবলে মানে জিমান ধুনিয়া মোবাইলত তো ইমানটো দেখিব পোৱা না যায় আমি আতে আহিছো রখিছো খাব কারণে কারণ আমি একদম খালি খালি পেট হৈ আইছো তো এতিয়া আমি আতে জ্যাকেট রেন্ডত পাই এটা বহুত ঠান্ডা লাগিছে উপরে আৰু ঠান্ডা হ'ব না জানো জীৱটো ইমান ঠান্ডা তো ডিসেম্বৰ আহিলে কি কন্ডিশন হ'ব ডিসেম্বৰ জানুৱাৰী তো আপোনাক আহিলে ইয়াতে যদি বিচাৰে জ্যাকেট রেন্ডত লব পাৰে 100 ৰুপিছ গ্লোভছ সব সব পাব এবার খাওয়া বা হয়ে গেল এটা আমি আকো জাম পাহাড়ের মাঝে মাঝে জিমান আহি আছো ঠান্ডাও বাড়ি গৈ আছে I'm
अरे इधर बैठने से तो शादी कर लेना पड़ेगा, अभी तो लड़का भी तो मिलना पड़ेगा इधर शादी करने के लिए। এতিয়া আমি পালোহি, আমাক ইয়াতে গাড়ীত ৰখাই দিছে আৰু এখন গাড়ীত আমাক লৈ যাব ওপৰলে। এইটো গাড়ীত আহি আমাক ৰখাই দিছে আৰু এতিয়া এইখিনি আমি খোজকাঢ়ি যাব লাগিব। হম লোকৰ কে সাথ ইয়ে ৱেষ্ট বেংগল সে আংকল ভি হে, আংকল কে ফেমিলি, আপো ফেমিলি হে না? হ্যাঁ ফেমিলি। হম এক সাথ চলেঙ্গে আমি। আমাক গাড়ীখন আহি যোৱাত ৰখাই দিছিলে, তাৰ পৰা মানে ইয়ালে ছেকেণ্ড গাড়ীখন আহিলো, 15 মিনিট মান লাগিছে। ইয়াত পুরা লাইন, এটো মানে ইন্ডিয়া আর চাইনার বর্ডার হয়। আমি আহি উপর পালোহি, ইয়াত গোটে আমার নর্থ ইস্টের কালচার বিলাক রিপ্রেজেন্ট করেছে, বিহু আছে, চাই ভাল লাগিছে। আর এফালে এটো বর্ডার হয়, মই ইমান ক্যামেরা এলাও নাই তো মই গোটে দেখাব নোৱাৰিম। কেসা ফিল হুয়া? বহুত আচ্ছা। সাস লেনে মে দিক্কত হে না? হম আপকো ওই পাগে। যাক উখা লওয়ার প্রবলেম আছে, তেওলোকে মানে ইয়ালে আহিলে অকন প্রবলেম পাব, আর যার ঠান্ডাত এলার্জি আছে, এটা জুনতে ইমান বেশি ঠান্ডা। মোর হাত অকরা তাত বর্ডারত আমাক ফটো ভিডিও লব দিয়া নাই। কন্ডিশন মানে ডিসেম্বর জানুয়ারি যেটা উইন্টার আহব তো হালত খারাপ হয়ে যাব, বহুত হালত খারাপ হব। এটাই মোর মানে ঠান্ডা থাকিব পড়া নাই আর ফুল জ্যাকেট কভার হয়ে ইয়ালে আহব, নহলে মানে আর কি হব আর হব আর হাত হাতও মই গ্লোভস লগোৱা নাই, হাত বাহির রাখব পড়া নাই, অকরা হয়ে গেছে। ইমান ঠান্ডা হব ভাবা নাছিলো, মানে মোৰ একদম হাৰ্টি চাৰ্টিলৈকে ঠাণ্ডা, টেষ্ট সব ঠাণ্ডা হৈ গৈছে, মানে এই যে 1 ডিগ্ৰী চেলচিয়াছ চলি আছে, তো ঠাণ্ডা দিনত ইয়াত কেনেকৈ আহে মানুহবিলাক, মই চাগে নোৱাৰিম আৰু, মোৰ বহুত অৱস্থা বেয়া হৈ গৈছে। এতিয়া আহিছোঁ বাবা হৰভজন সিং মন্দিৰ, আৰু আচলতে মই আহিব পৰা নাই কাৰণ মোৰ গা বহুত বেয়া হৈ আছে, আৰু ভিডিঅ'টো উঠাইছে দীপশিখা নিয়োগে, থেংক ইউ দীপশিখা। এতিয়া আমি আছোঁ বাবা হৰভজন সিং মন্দিৰত, আপোনালোকে চাব পাৰিছে খুব ঠাণ্ডা পৰিছে, খুব ঠাণ্ডা, খুব বেছি ঠাণ্ডা পৰিছে, আৰু এয়া আমি শাৰী পাতি আছোঁ। এখেতে বহুত কম বয়সতে আমাৰ দেশৰ কাৰণে প্ৰাণ আহুতি দিছিলে, আৰু এই মন্দিৰটো বনোৱাৰ এটা বহুত মানে ইণ্টাৰেষ্টিং কাহিনী আছে, আপোনালোকে চাব ইউটিউব বা গুগলত পাব। মই মোৰ ওচৰত আচলতে ইমান ডিপ নলেজটো নাই, মই ইমান তাৰ ওপৰত ষ্টাডি কৰা নাই, গতিকে আপোনালোকে চাই মেলি জানিব, ভাল লাগিব আপোনালোককো। মই অলপ চলপ জানো আৰু, এইবিলাক তেওঁৰ কাপোৰ কানি সজাই ৰাখিছে। মোক বেয়া লাগিছে আৰু মই যাব নাপালোঁ, এতিয়া ফটো মাৰিছে এইকেইজনী আমাৰ ছোৱালীকেইজনী, মোৰ বহুত বেছি গা বেয়া হৈ গৈছিলে। খুব ধুনীয়া ইয়াৰ মানে পৰিৱেশটো, বহুত ধুনীয়া, ঠাণ্ডাও বহুত বেছি। এইটো হৈছে আংগু লেক, ইয়াত ব'টিঙো হয়, কিন্তু আমাৰ অৱস্থা বহুত বেয়া, বিশেষকৈ মোৰ একদম অৱস্থা বেয়া, মই গৈ মেডিচিন চেডিচিন খাই ফাৰ্ষ্টতে মই হেল্ডি হৈ ল'ব লাগিব, তাৰপাছতে চাগে মই যাব পাৰিম।
আৰু আমি তেনেকে নামো আৰু আগতো লেক আছে চাওঁ নামিব পাৰোঁ নে নোৱাৰোঁ আৰু এইবিলাক ঠাণ্ডা দিন হ'লে পূৰা বৰফ হৈ যায় খুব ধুনীয়া লাগে চাবলৈ আৰু এতিয়া চামাৰটো বহুত ধুনীয়া আপোনালোকে এবাৰ চেষ্টা কৰিব আহিব কাৰণে ছিকিম ফটো শ্বুট কৰিছে সেই লেকটো পুৰা ঠাণ্ডা দিনৰ পৰা বৰফ হৈ যায় আৰু ওপৰত ৰূপেও আছে ভাল লাগিব কিন্তু এতিয়াতো গোটেই ঢাকি ৰাখিছে ডাৱৰে ঐনাহৰ ফুলাৰ বতৰ ঐনাহৰ মোৰ মৰমৰ ঐনাহৰ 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 আনিলি তই ব আমি পাহাৰত আহিছো কেনেকুৱা সন্তানা মজা একদম ঘৰ জেসা খানা হে হম লোক চিকেন লেঙ্গে আমি আর ये लोग ये एक भेज खा रही है को मिला है महाराष्ट्र से अंकल या आप आंटी और ये आपका बेटा है ना कैसा लगा आप लोगों को नॉर्थ ईस्ट सिक्किम अच्छा लगा क्रिस्टीन प्योर अनपॉलिटेड तुम लोग हमें खाए बो आजरी इसका नाम है क्या नाम है तुम्हारा मेरा उगेन लेपचा पंगलक्स उगेन बोलो तुम बोलो ये हमको बार बार बोल रहे हैं क्या बोले क्योंकि वो नोट चलाने तो वो वेब पर डाल जय असम बोलो जय आई वो हम ओके जय हां हां क्या क्या देखो जरे जय आई जय आई क्या गाना है समझ गए सिक्किम कलर का चिपके चुके गाना है नाथुलर वीडियो तो की मानते मैं हैक करिसु এতিয়া আমি গৈ থাকোঁ আৰু দুই ঘণ্টামান লাগিব গধূলি গধূলি হৈ যাব তাৰপিছতে আমি এম ডি মাৰ্কেটত সোমাম আৰু দাদাকো দেখাই দিছোঁ ইয়া হাম লোগোকে সাথ আবি হাম লোগ বাই বাই কৰেংগে অলবিদা ফিৰ মিলেংগে নতুন ভিডিঅ'ৰ সৈতে